Hello everyone. আজি এই যোনটো ভিডিঅ' হয়, I am here to discuss about the recent terror attack on Kashmir. তো আজি ভিডিঅ' বনোৱা পাৰ্পাছটো অলপ বেলেগ। আপোনালোকে ইতিমধ্যে গম পাইছে কি আমাৰ যোনটো এই কাশ্মীৰত যোনটো এই টেৰৰ এটাকটো ৰিচেণ্টলি হৈছে, বহুতখিনি মানুহ অলৰেডি ঢুকাইছে, বহুতখিনি মানুহ অলৰেডি ইনজিয়ৰ্ড হৈছে। সেই টেৰৰ এটাকটোৰ বিষয়ে আপোনালোকে অলৰেডি গম পাইছে। তো আমি সেইটো ডিছকাছ কৰিব ইয়াতে অহা নাই। উই আৰ গোইং টু ডিছকাছ কি এই টেৰৰ এটাকবিলাক কিয় হৈ আছে, ইয়াৰ পিছপিনে কিবা জিঅ'পলিটিকেল কাৰণ আছে নেকি, আমাৰ গভৰ্ণমেণ্টখনে কি কি ষ্টেপছ ল'ব পাৰে এই বস্তুবিলাক প্ৰিভেণ্ট কৰিবৰ কাৰণে। বিকজ চাওক, আৰ্মিৰ লগত যেতিয়া টেৰৰিষ্টৰ ক্লাছ হয় ন, তে ইমান এটা পাব্লিক চেণ্টিমেণ্টছ দেখা নাযায়। এতিয়া মই এইটো কোৱা নাই কি মানুহে ৰিয়াক্ট নকৰে সেইবিলাকলৈ, কিবা পুলৱামা এটাক হৈছিল, পিপল অলছ' ৰিয়াক্টেড, ঠিক আছে, মোৰ চব মানুহে ৰিয়াক্ট কৰিছিল। কিন্তু যেতিয়া কোনোবা টুৰিষ্টৰ ওপৰত, কোনোবা আনআৰ্মড চিভিলিয়ানৰ ওপৰত এটাক হয়, দেট ইজ কনচিডাৰ্ড ওৱান অফ দ্য মষ্ট হিনিয়াছ ক্ৰাইমছ, ঠিক আছে, পিয়ৰ ইভিল বুলি, দেৰ ইজ এ ৱৰ্ড কল ইভিল। সেই ইভিল, ইটছ পিয়ৰ ইভিল। এণ্ড যোনটো ৱেত এই গোটেই এটাকটো প্লেণ্ড আছিলে, যেনেকৈ কোৰ্ডিনেট কৰা গৈছিলে, সেই গোটেই কথাখিনি আমি আজি পাতিম কি সেই এটাকটো কিয় হ'ল, কেনেকৈ হ'ল, কি কাৰণে হ'ল, what are the geopolitical factors influencing this attack, and also we'll be talking about the future courses of action কি ইণ্ডিয়া কি ল'ব পাৰে। এতিয়া চাওক, যেতিয়া এটা টেৰৰ এটাক হয়, তো ইভেঞ্চুৱেলি মানুহবিলাকে ইমিডিয়েটলি এটা ৰিভেঞ্জ মাইণ্ডছেটত গুচি যায় কি আমি ইমিডিয়েটলি গৈ পেলাই এই টেৰৰিষ্টখিনিক এটাক কৰিব লাগে, সিহঁতক ডিষ্টেবিলাইজ কৰিব লাগে, গোটেই টেৰৰিষ্টখিনি এলিমিনেট কৰিব লাগে। বাট কেতিয়াবা কি হয়, ইন জিঅ' পলিটিক্স অৰ ইন ৱেন উই টেক নেশ্যনেল ডিচিশ্যনছ বা মিলিটাৰীয়ে যেতিয়া ডিচিশ্যন লয়, কিছুমান বস্তু ডাইৰেক্টলি কৰিব পৰা নাযায়। তাৰ পিছপিনে বহুত কাৰণ থাকে, যোনবিলাক নৰ্মেল পাব্লিকলৈ কেতিয়াও গৈ নাপায়, সিহঁতে কেতিয়াও বুজি নাপায়। চব মানুহে, আই এম চিয়'ৰ চব মানুহে এইটো ডিছকাছ কৰিছে এতিয়ালৈকে কি আমি কেনেকৈ সেই টেৰৰিষ্টখিনিক মাৰিব পাৰোঁ। আমাক চবকে সেইটো লাগে কি আমি টেৰৰিষ্টখিনিক ইমিডিয়েট গৈ পেলাই মাৰোঁ, ইমিডিয়েট গৈ পেলাই সিহঁতক উইল ব্ৰিং দেম টু জাষ্টিছ, হয়নে নহয়? তো চবৰে সেই ৰিভেঞ্জ মাইণ্ডছেটটো চব মানুহ এইখিনি সময়ত আছে। বাট এইখিনি সময়ত আমি এইটো বুজাটো বহুত ইম্পৰ্টেণ্ট হয় কি হোৱাট আৰ দি আণ্ডাৰলাইং ফেক্টৰ্ছ যোনটোৰ কাৰণে এই টেৰৰ এটাকটো হৈছে। Okay, now if we look at the attack to কথা আপোনালোকে সবে জানে, I will not waste much time explaining the attack. আপোনালোকে already জানে কি সেই টেৰৰিষ্টখিনিয়ে যোনটো টুৰিষ্টখিনিক এটাক কৰিছে, it was in such a place, সেই জেগাটো সিহঁতি বহুত ষ্ট্ৰেটেজিকলি ডিচাইড কৰিছে। কেনেকৈ? বিকজ সেই জেগাটো অকল এক্সেচিবল হয় বাই হৰ্চবেক এণ্ড অন ফুট। মানে মানুহখিনি যেতিয়া এটাক হ'ব ন সেই এৰিয়াটোত, মানুহখিনি তাৰ পৰা যাতে পলাব নোৱাৰে বা পলাব নোৱাৰে, ফাৰ্ষ্ট থিং। ছেকেণ্ড থিং, চিকিউৰিটি ফ'ৰ্চেছে পটককৈ একশ্যন ল'ব নোৱাৰে, বিকজ চিকিউৰিটি ফ'ৰ্চ আহিবতো, গাড়ী চাড়ী লাগিব ন, তাতে চিকিউৰিটি ফ'ৰ্চ আহিব, টাইম লাগিব। ত' দিছ প্লেচ অফ এটাক ৱাজ ভেৰি ষ্ট্ৰেটেজিকেলি পিক কৰিছিলে সিহঁতি। অলৰেডি আমি গম পাইছোঁ কি ইণ্ডিয়ান নেভি এজন অফিচাৰ ঢুকাইছে, এজন ইণ্টেলিজেঞ্চ ব্যুৰ অফিচাৰ ঢুকাইছে। এতিয়া ইনভেষ্টিগেশ্যনছ দি এইবিলাক বস্তু ওলাইছে কি আমাৰ লোকেল বুলি মই এইটো কোৱা নাই কি আমাৰ ইণ্ডিয়াৰ মানুহে কৰিছে এই বস্তুটো, বাট দেৰ হেজ বিন চাম লোকেল ইনভলভমেণ্ট। বিকজ যোনবিলাক হোটেলছত সেই মানুহবিলাক থাকিছিল, তাৰ পৰা আইডেণ্টিটিবিলাক লৈ পেলাই, তাৰ আইডেণ্টিটি লিক কৰি পেলাই গম পোৱা গৈছে টেৰৰিষ্টবিলাকে কি কোন টুৰিষ্ট আহিছে, কাক আমি টাৰ্গেট কৰিব লাগে। ত' দিছ এটাক ৱাজ নট আ ছাডেন এটাক, ঠিক আছে, এটা ইম্পালচিভ এটাক নাছিলে, হঠাৎ কৰা এটাক নাছিলে, ইট ৱাজ এ ৱেল প্লেনড এণ্ড ৱেল ষ্ট্ৰেটেজাইজড এটাক অন দ্য টুৰিষ্ট। এতিয়া কথাটো আহিলে, এতিয়া কোনে কৰিলে এটাকটো? এতিয়া লস্কৰে তৈবা হুইচ ইজ আ টেৰৰ গ্ৰুপ, সিহঁতি ৰেছপনচিবিলিটি লৈছে কি আমি এই এটাকটো কৰিছোঁ। এতিয়া লস্কৰে তৈবাৰ গোটেই কাহানীটো অলপ বেলেগ হ'ল, লেটছ নট গট ইনটু দ্যাট কি লস্কৰে তৈবা কি হয়, কেনেকৈ সিহঁতি নিজৰ অপাৰেশ্যনছ কৰে, সিহঁতৰ ৱৰ্ক কেনেকৈ সিহঁতি কাম কৰে, কি কৰে, সিহঁতৰ ৰেচিপি কি হয়, এইবিলাক আমি এইবিলাকত নাযাওঁ। বাট ইয়াতে আমি এটা বস্তু বুজিব লাগিব কি এই এটাকটো এইখিনি সময়তে কিয় হৈছিল। এই টাইমিংটো বহুত ইম্পৰ্টেণ্ট। জিঅ' পলিটিক্সত এই টাইমিংটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায়। অ'কে, লেট আছ আণ্ডাৰষ্টেণ্ড কি এটাকটো হ'ল কিয়। বহুত ফেক্টৰ্ছ আছে, ঠিক আছে। বেচিকেলি আমি জানো কি পাকিস্তানৰ ফালৰ পৰা এটাকটো হৈছে, হয় নে নহয়? এতিয়া কিয় হৈছে পাকিস্তানৰ ফালৰ পৰা এটাক, চাওক বুজক কি হৈছিল। ৰিচেণ্টলি আপোনালোকে যদি অলপমান কাৰেণ্ট এফেয়াৰ্ছ চাই আছে কি আপোনালোকে জানে কি পাকিস্তানৰ যোনটো তলৰ ফালে যোনটো ৰাজ্য আছে বলোচিস্তান, তাতে এটা ট্ৰেইন হাইজেক হৈছিলে, ঠিক আছে। যেতিয়া সেই ট্ৰেইন হাইজেকটো হৈছিলে, আই নট গো ইনটু মাছ ডিটেইলছ, বাট যেতিয়া সেই ট্ৰেইন হাইজেকটো হৈছিলে, পাকিস্তানী আৰ্মি আৰু পাকিস্তানী গভৰ্ণমেণ্টৰ ওপৰত পাকিস্তানী পাব্লিকৰ বহুত কুৱেশ্যনছ উঠিছিল কি পাকিস্তানী আৰ্মি বা পাকিস্তানী গভৰ্ণমেণ্ট হয়। এতিয়া পাকিস্তানী গভৰ্ণমেণ্ট গ'লে পাকিস্তানী আৰ্মি হয়, বিকজ আৰ্মিয়ে কণ্ট্ৰল কৰে গোটেই পাকিস্তানখনত। তো সিহঁতি কুৱেশ্যনছ ৰেইজ কৰিছিল পাকিস্তানী আৰ্মিৰ ওপৰত কি আপোনালোক কিমানটো লেভেললৈকে সক্ষম হয় কি আমাৰ ট্ৰেইন হাইজেক হৈ গ'ল, আপোনালোকে একো কৰিব পৰা নাই। তো
তো পাকিস্তানে ইণ্টাৰনেলি বহুত ট্ৰাবলছ ফেচ কৰি আছিলে এট দিছ পইণ্ট ঠিক আছে সিহঁতি বহুত ডেছপাৰেট আছিলে কি কেনেকৈ মানুহক ডাইভাৰ্ট কৰা যায় মানুহৰ এটেনশ্যনটো ডাইভাৰ্ট কৰা যায় এতিয়া এটেনশ্যন ডাইভাৰ্ট কৰা দিছ ইজ এ ভেৰি আগলি এণ্ড হাৰ্ছ ট্ৰুথ কি এটেনশ্যন ডাইভাৰ্ট কৰা মেইন যোনটো ৱে হয় ন দেট ইজ গো এণ্ড ষ্টাৰ্ট আ কনফ্লিক্ট উইথ আনাডাৰ কাণ্ট্ৰি যেনেকৈ এতিয়া যেতিয়া পাকিস্তানে এটা ইণ্ডিয়াৰ লগত এখন কনফ্লিক্ট ষ্টাৰ্ট কৰি দিয়ে যদি কৰি দিয়ে কি হ'ব তেতিয়া গোটেই পাকিস্তানী পাব্লিকৰ এটেনশ্যনটো কিহত আহি যাব কনফ্লিক্টটোৰ ওপৰত আহি যাব এণ্ড সিহঁতি নিজৰ আৰ্মিখনক বা নিজৰ গভৰ্ণমেণ্টটোক ইমান কুৱেশ্যন নকৰিব এণ্ড দিছ এটাক ৱাজ আ ৰিপ্ৰেজেণ্টেশ্যন অফ ডাট সেইকাৰণে আপোনালোকে যদি ইণ্টাৰভিউবিলাক চাইছে ভিডিঅ'বিলাক চাইছে ভেৰি ডিষ্টাৰ্বিং ভিডিঅ'জ ঠিক আছে তাতে কিছুমান টেৰৰিষ্টে অপেনলি মানুহবিলাকক কৈছে কি মোদীক যাকে বতাও মোদীক গৈ পেলাই কওক যদি আপোনালোকক বচাব লাগে কিবা কিয় দে আৰ ডেলিবাৰেটলি ট্ৰাইং টু প্ৰভক ইণ্ডিয়া ইনটু আ ৱাৰ যদি আপোনালোকে ভালকে জানে কি POK ওচৰত গিলগিট বাল্টিস্তান যোনটো এৰিয়া হয় তাৰ ওচৰত সিহঁতি F-16 স্কোৱাড্ৰনবিলাক এক্টিভেট কৰি দিছে পাকিস্তানে নিজৰ এৰিয়াটোক যোনবিলাক এণ্টি এয়াৰক্ৰাফ্ট মিছাইলছ আছে সেইবিলাক ষ্টেচন কৰি দিছে নিজৰ বৰ্ডাৰৰ ওচৰত পাকিস্তানে মানে কি কৰিছে মানে এইবিলাক আমি কি গম পাওঁ এইবিলাক আমি গম পাওঁ কি পাকিস্তান ইজ অলৰেডি প্ৰিপেয়াৰ বিকজ পাকিস্তানে জানে কি ইণ্ডিয়াই গম পালে কি পাকিস্তানে হেল্প কৰিছে অবভিয়াছলি পাকিস্তানে হেল্প কৰিছে সিহঁতি নাটক বহুত কৰে কি নাই আমি নাই কৰা পাকিস্তানৰ এইটো আগৰ পৰাই নিয়ম হয় নাটক কৰাটো কিন্তু ইণ্ডিয়া অট'মেটিকলি কিবা এটা ৰিভেঞ্জ ল'ব মোদীয়েতো সেনেকৈ এৰি নিদিয়ে মানে আমাৰ প্ৰাইম মিনিষ্টাৰে সেনেকৈ থৰি না এৰি দিব কি আমাৰ ওপৰত যদি টেৰৰ এটাক হয় আমি থৰি না এৰি দিম বাট পাকিস্তান ডেলিবাৰেটলি ৱান্টছ দেট বুজি পাই আছে ডেলিবাৰেটলি পাকিস্তান ৱান্টছ দেট এণ্ড সেইটো বস্তু ইণ্ডিয়ান গভৰ্ণমেণ্টেও জানে বাট কি হয় নৰ্মেল পাব্লিকে সেই বস্তুবিলাক ইমান এটা গম নাপায় জিঅ'পলিটিক্সটো ইমান এটা বুজি নাপায় এণ্ড দেট ইজ দ্য ৰিজন আই এম মেকিং দিছ ভিডিঅ' ঠিক আছে পাকিস্তানে বিচাৰিছে কি আমি সিহঁতক এটাক কৰোঁ এণ্ড সিহঁতি আমাৰ লগত এটা স্মল স্কেল ৱাৰফেয়াৰ চাওক ডাঙৰ স্কেল কাজিয়া কৰা পাকিস্তানৰ অকাত নাই ঠিক আছে পাকিস্তানে ভিক্ষা কৰি পেলাই চাইনাক ভিক্ষা খোজে আমেৰিকাক ভিক্ষা খুজি পেলাই খাই আছে ডাঙৰ স্কেল ৱাৰ কৰা সিহঁতৰ একো লোকচান ইহঁতৰ একো লাভ নাই বা লাভ নাই কি সিহঁতি ছাষ্টেইন কৰিব নোৱাৰিব ঠিক আছে পাকিস্তান এনেকুৱা এখন কাণ্ট্ৰি এখন জম্বি কাণ্ট্ৰি বুলি মই কওঁ ঠিক আছে কেতিয়া সিহঁতৰ নিজৰ ডেভেলপমেণ্টৰ লগত একো ৰিলেশ্যন নাই ইণ্ডিয়াক কেনেকৈ ডিষ্টেবিলাইজ কৰিব লাগে সেইটোৰ ওপৰত সিহঁতৰ গোটেই ধান্দাটো আছে ঠিক আছে এতিয়া পাকিস্তানে জানি বুজি এইটো বিচাৰি আছে কি ইণ্ডিয়াৰ লগত এখন স্মল স্কেল ৱাৰ হৈ যাব যাতে গোটেই পাব্লিকৰ এটেনশ্যনটো ইফালে ডাইভাৰ্ট হৈছে ঠিক আছে অ'কে তো ইণ্ডিয়াই সেই বস্তুটো ভালকৈ বুজি পাইছে তো আমাৰ কোৰ্চ অফ একশ্যন কি হয় তো এটা কোৰ্চ অফ একশ্যনটো ডাইৰেক্টলি আমি ক'ব পাৰোঁ কি দি আৰ্মি দি ইণ্ডিয়ান মিলিটাৰী উইল কাম ইন টু একশ্যন সিহঁতি কিছুমান মেজাৰ্ছ ল'ব যাতে আমি এই টেৰৰিষ্টখিনিক কাশ্মীৰৰ পৰা ফ্লাছ আউট কৰিব পাৰোঁ বিকজ চাওক কি হৈছে জানে এটা টেৰৰ এটাকে এটা বহুত ডাঙৰ এটা একশ্যন ক্ৰিয়েট কৰে সেই একশ্যনটো কি হয় কি এই এটাকটো টুৰিষ্টৰ ওপৰত আছিল টুৰিজম ইণ্ডাষ্ট্ৰিটোৰ ওপৰত আছিল যদি আমি কাশ্মীৰক চাওঁ ভালকৈ টুৰিজম ইণ্ডাষ্ট্ৰিটোৱে কাশ্মীৰৰ চবতছে ডাঙৰ আৰ্নিং ব্ৰেড এণ্ড বাটাৰ চ'ৰ্চ হয় তো টুৰিজমৰ ওপৰত যেতিয়া এটাক হৈছিল ন এতিয়া বহুত বছৰলৈকে কাশ্মীৰ বহুত বছৰ পিছুৱাই গুচি গ'ল কি কাৰণে বিকজ এই কাশ্মীৰৰ এই ইছ্যুটোৰ কাৰণে বহুত টুৰিষ্ট এতিয়া কাশ্মীৰ যাবলৈ ভয় খাব আই এম চিয়'ৰ যিমান মানুহে কাশ্মীৰ যোৱাৰ কথা ভাবি আছিল সিহঁতে এতিয়া নিজৰ টিকেট কেঞ্চেল কৰি আছে কি মৰি গ'লে কি হ'ব হয় নে নহয় তাতে গ'লে যদি আমাক এনেকৈ কোনোবা আহি পেলাই ঠুকি দিয়ে তেতিয়া কি হ'ব আমাৰ হয়নে নহয় তো চব মানুহে এতিয়া কাশ্মীৰ যোৱাটো কেঞ্চেল কৰি দিব That is a big hit on the tourism industry of Kashmir. So this was a big thing for India also because India developed কৰি আছিল কাশ্মীৰক এটা tourism hub হিচাপে হয় নহয় তো এই টেৰৰ এটাকবিলাকে সেইটো এটা বহুত ডাঙৰ কাম কৰে সেই কমিউনিটিখিনিৰ কাৰণে তো সেই এৰিয়াটোৰ ডেভেলপমেণ্ট হ'ব নাপায় বিকজ অফ দিছ টেৰৰ এটাকছ তো এটা কোৰ্চ অফ একশ্যন যোনটো আমি ল'ম দেট ইজ অবভিয়াছলি গোইং টু বি ফ্লাছিং আউট দিছ টেৰৰিষ্ট ফ্লাছিং আউট এই টেৰৰিষ্টবিলাক যোনবিলাক টেৰৰ কেম্পছৰ পৰা আহে ট্ৰেইনিং কেম্পছৰ পৰা আহে আমি সেইবিলাকত চাৰ্জিকেল ষ্ট্ৰাইক কৰিব পাৰোঁ এয়াৰ ষ্ট্ৰাইক কৰিব পাৰোঁ অপশ্যনছ বহুত আছে Okay, but looking at the options on our table, আমি বহুত বস্তু কৰিব পাৰোঁ but recently India কিছুমান বস্তু announce কৰিলে for first and foremost the Indus Water Treaty has been suspended indefinitely মানে কি এই ইণ্ডিয়াই ইণ্ডাছ ৱাটাৰ ট্ৰিটিটো ইনডেফিনিটলি ছাছপেণ্ড কৰি দিছে এতিয়া সেইটোতে কি হ'ব এতিয়া ইণ্ডিয়াই ডাইৰেক্টলি সেইটো কিয় কৰিছে মিলিটাৰী একশ্যন ডাইৰেক্টলি কিয় মানে বিকজ মই যোনখিনি কাৰণ ক'লোঁ পাকিস্তানে বিচাৰি আছে কি আমি মিলিটাৰী একশ্যন লওঁ এণ্ড আমি ডাইৰেক্টলি যদি সেইটো লওঁ উইল বি টেকিং আ ৰং ষ্টেপ for the time এতিয়া চাওক মই বুজি পাইছোঁ চব মানুহৰ এটা ৰিভেঞ্জ মাইণ্ডছেটত আহি গৈছে কি নাই আমি সিহঁতক মাৰিবই লাগিব আমি মাৰিম বাট লাহেকৈ মাৰিম ন ভাল এতিয়াই যদি আমি সোমাই যাওঁ ন এইটো পাকিস্তানৰ ফেভাৰত যাব এণ্ড ইয়াতে কিছুমান আৰু জিঅ'পলিটিকেল ফেক্টৰ্ছ আছে যোনবিলাক বহুত মানুহে বুজি নাপায় এতিয়া মই বুজাই দি আছোঁ দিছ ইজ নট অনলি দ্য ফাইট বিটুইন পাকিস্তান এণ্ড ইণ্ডিয়া আপোনালোকে যদি ফ'কাছ কৰে গোটেই ৱৰ্ল্ড কমিউনিটিটোৱে ৰিয়েক্ট কৰিছে চবতছে প্ৰথম কোনে ৰিয়েক্ট কৰিছে পুটিন আৰু এফালে আমাৰ ট্ৰাম্প মানে ৰাছিয়া আৰু USA এতিয়া ৰাছিয়া আৰু USA ৰাছিয়াটো বাৰু ইণ্ডিয়াৰ ফ্ৰেণ্ড হয় লং টাৰ্ম ফ্ৰেণ্ড হয় আগৰ পৰা আমাৰ ফ্ৰেণ্ড ৰাছিয়া ইণ্ডিয়াৰ ৰিলেশ্যনশ্বিপ বহুত ভাল তো ৰাছিয়াই ৰিয়েক্ট কৰাটো আমি বুজি পাইছোঁ USA কিয় ৰিয়েক্ট কৰি আছে ইয়াত এটা কাৰণ আছে ঠিক আছে ইণ্ডিয়াখনক USAও বিচাৰে কি ইণ্ডিয়াখন এতিয়া এইখিনি পইণ্টত ইণ্ডিয়াখন এংগেজড হৈ থাকক নিজৰ কনফ্লিক্টত চাওক
এই মই যে ক'লো টাইমিং ইজ ভেৰি ইম্পৰ্টেণ্ট ইন জিঅ' পলিটিক্স টাইমিংটো চাওক ইণ্ডিয়া এইখিনি সময়ত ইষ্টাৰ্ণ যোনটো বৰ্ডাৰ হয় বাংলাদেশৰ এটা প্ৰব্লেম ফেচ কৰি আছে হয়নে নহয় বাংলাদেশে প্ৰব্লেম ক্ৰিয়েট কৰি আছে ইণ্ডিয়াৰ কাৰণে চিমিলাৰলি সেইখিনি সময়ত পাকিস্তানেও প্ৰব্লেম ক্ৰিয়েট কৰি দিলে ইণ্ডিয়াৰ কাৰণে হয়নে তো ইণ্ডিয়া ইজ নাও ইনভলভ ইন ইটছ ছাৰাউণ্ডিংছ আপোনালোকে যদি অলৰেডি গম পাইছে কি বাংলাদেশ আৰু ম্যানমাৰৰ ওচৰত এখন সৰু স্মল স্কেল ৱাৰ হোৱাৰ প্ৰবেবিলিটি বহুত বেছি বিকজ আৰাকান যোনটো আৰ্মি আছে সেইটোৱে বাংলাদেশক চিটাগং যোনটো এৰিয়া কক্সবাজাৰ যোনটো এৰিয়া হয় সেইখিনিত এটাক চলি আছে বুজি পাই আছে তো তাতে কি হৈ আছে তাতে ইউ এছ এৰ ভেষ্টেড ইণ্টাৰেষ্ট আছে কি সিহঁতে এখন খ্ৰীষ্টিয়ান নেশ্যন বনোৱাৰ কথা এইফালে বনোৱাৰ কথা ভাবি আছে ঠিক আছে তো ইউ এছ এ বিচাৰে এতিয়া চাওক ইণ্ডিয়াত যদি খোলা এৰি দিয়ে ন ইণ্ডিয়া এইবিলাকত সোমাই যাব এইবিলাক জিঅ' পলিটিক্সত সোমাই যাব তো ইউ এছ এও বিচাৰে ইণ্ডিয়া ইনভলভ হৈ থাকক এতিয়া চাওক চব মানুহে ইণ্ডিয়াৰ ছাপৰ্টত কৈছে কি হা উই ছাপৰ্ট ইণ্ডিয়া ইন দিছ টাইম ইন দিছ হাৰ্ড টাইম চবে কৈ আছে বাট এখন কাণ্ট্ৰি এতিয়ালৈকে কোৱা নাই এখন কাণ্ট্ৰি কি হয় চাইনা ঠিক আছে তো আপোনালোকে ৰিচেণ্টলি জানে কি ইণ্ডিয়াই চাইনাৰ ওপৰত টেৰিফ লগাইছে ঠিক আছে এতিয়া চাইনা ইজ নাও নট ইন দ্য পজিশ্যন বিকজ চাইনাৰ ওপৰত আমেৰিকাও টেৰিফ লগাই দিছে হা সিহঁতে টেৰিফ হোৱাৰ খেলিব গৈছিল বাঁহটো সিহঁতে খালে ঠিক আছে তো চাইনাই এতিয়া ডাইৰেক্টলি ইণ্ডিয়াৰ লগত একো কৰিব নোৱাৰে there are chances ঠিক আছে বাট ডাইৰেক্টলি কৰিব নোৱাৰে বিকজ অফ দ্য পজিশ্যন চাইনা অলৰেডি ফচি গ'ল সেই যোনটো ট্ৰেড টেৰিফ ৱাৰ খেলিব ধৰিছিল যদি আমেৰিকাৰ লগত যদি ফচি গ'ল তাতে ঠিক আছে এইটোৰ ওপৰত কমপ্লিট বেলেগ ভিডিঅ' বনাব পাৰি বাট এতিয়া চাইনা ইণ্ডিয়াৰ এগেইনষ্টত ডাইৰেক্টলি একো কৰিব নোৱাৰাৰ কাৰণে দে মাইট হেল্প পাকিস্তান ইন দিছ প্ৰক্সি ৱাৰ এগেইনষ্ট ইণ্ডিয়া ঠিক আছে এইটো বহুত চান্সেছ আছে সেইটো কাৰণে চাইনাই একো ষ্টেটমেণ্ট ডিৰেক্টলি দিয়া নাই যদিও চাইনিজ এম্বাচাডৰৰ পৰা ষ্টেটমেণ্ট আহিছে বাট চাইনাৰ প্ৰাইম মিনিষ্টাৰ চি জিনপিঙৰ পৰা ডিৰেক্ট ষ্টেটমেণ্ট অহা নাই যেতিয়া গোটেই ৱৰ্ল্ড লিডাৰ্ছে ষ্টেটমেণ্ট দি আছে ইভেন কাণ্ট্ৰিজ লাইক টাৰ্কি এণ্ড ইৰাণ যোনবিলাক পাকিস্তান ছাপৰ্টিং কাণ্ট্ৰিজ হয় মষ্টলি টাৰ্কিটো ইণ্ডিয়াক কেতিয়াও ছাপৰ্ট নকৰে পাকিস্তানকে ছাপৰ্ট কৰে টাৰ্কিয়েও এইটো কণ্ডেম কৰিছে ত' দ্যাট ইজ অ বিগ থিং ঠিক আছে এতিয়া আপুনি জিঅ' পলিটিক্সত যদি চাই ভাষাটো চাওক বেছিভাগ কাণ্ট্ৰিজে এইটো এটা টেৰৰ এটাক বুলি কৈছে আমেৰিকাও কৈছে দিছ ইজ এ টেৰৰ এটাক এতিয়া আমেৰিকা ইণ্ডিয়াক ছাপৰ্ট কৰা মেইন কাৰণটো কি ট্ৰাম্প অলছ' ৱান্টছ আমেৰিকা অলছ' ৱান্টছ ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যন অলছ' ৱান্টছ আ স্মল স্কেল ৱাৰফেয়াৰ কিয় যেতিয়া স্মল স্কেল ৱাৰফেয়াৰ হয় সিহঁতে ৱেপনছ বিক্ৰী কৰিব পাৰিব ৱেপনছ বিক্ৰী কৰিলে সিহঁতৰ ফাইদা হ'ব তো ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনে বিচাৰে এই সৰু স্কেল ৱাৰ হৈ যাওক সিহঁতৰ পকেটবিলাক অলপ ভৰ্তি হৈ যাব তাৰ লগতে ইণ্ডিয়া ইনভলভ থাকিব ইন ইটছ অ'ন বৰ্ডাৰ্ছ ইণ্ডিয়াই বেলেগ ফালে মাথা মাৰিব নাযায় ইউ এছ এৰ যোনবিলাক কাম সেইবিলাকত ইণ্ডিয়া ইণ্টাৰফেয়াৰ কৰিব নাযায় তো দিজ আৰ চাম অফ দ্য ফিউ জিঅ' পলিটিকেল থিংছ উইচ ইজ মটিভেটেড দিছ এটাক চাওক যিকোনো এটাক আউট অফ দ্য ব্লু নহয় টেৰৰ এটাকছ আউট অফ দ্য ব্লু বহুত ৰেয়াৰলি হয় চাওক এতিয়া এনেকা কেতিয়াও হ'ব নোৱাৰে আমাৰ ইণ্ডিয়াটো আমাৰ ইণ্টেলিজেঞ্চ এজেঞ্চিজ আছে এতিয়া এনেকা কেতিয়াও হ'ব নোৱাৰে কি ইণ্টেলিজেঞ্চ এজেঞ্চিজ এইবিলাকৰ কথা গম নাপায় ঠিক আছে এণ্ড যদি একচুৱেলি গম নাপায় তে উই নিড টু ৰিভাইজ আৱাৰ ইণ্টেলিজেঞ্চ এজেঞ্চিজ ঠিক আছে যদি সিহঁতি একচুৱেলি গম নাপায় এইটোৰ কথা এণ্ড যদি সিহঁতি জানে বাট ষ্টিল সিহঁতি চুপ আছে তাৰ এটা কাৰণ আছে আণ্ডাৰষ্টেণ্ড দিছ ৰিজনছ ঠিক আছে টেৰৰ এটাকবিলাক ফুল ফ্লেজেড প্লেন কৰা হয় বাট প্ৰব্লেমটো তেতিয়া হয় যেতিয়া এই টেৰৰ এটাকবিলাক আনআৰ্মড চিভিলিয়ানছৰ ওপৰত হয় চিভিলিয়ানছক টাৰ্গেট কৰা যায় টুৰিষ্টক টাৰ্গেট কৰা যায় দ্যাট ইজ নট অনলি এ হিট টু দোজ পিপল বাট অলছ' আ হিট টু দ্য এণ্টায়াৰ ষ্টেট অফ জম্মু এণ্ড কাশ্মীৰ বিকজ তাৰ মানুহখিনিৰ লাইভলিহুডটো সেই বস্তুটোৰ ওপৰত ডিপেণ্ড কৰে তাৰ লগতে আমি কি কৰিব পাৰোঁ না হোৱাট কেন উই ডু এতিয়া আজিকালি দিনত চবতছে বেছি হ'ল কি ছ'চিয়েল মিডিয়া নাও উই নিড টু বি ছ'চিয়েল মিডিয়াৰ যিমানে ডাৰ্ক এছপেক্টছ নাথাকক কিয় এটা বস্তু ছ'চিয়েল মিডিয়াৰ বহুত ভাল কি পিপল আৰ নাও এৱেৰ এই ভিডিঅ'জবিলাক যোনবিলাক চাৰ্কুলেট হৈ আছে ফটোজবিলাক যোনবিলাক চাৰ্কুলেট হৈ আছে ইট পিপল আৰ এৱেৰ অফ দিছ এটাক মানুহে ছাপৰ্ট কৰিছে মুভমেণ্ট উই শুড ছাপৰ্ট ইট বাট এটা বস্তু মই কম এটা বস্তু মই আজি ৰিকুৱেষ্ট কৰিব খুজিছোঁ চব মানুহকে যোনে এই ভিডিঅ'টো চাই আছে এণ্ড আই ৱান্ট ইউ টু শ্বেয়াৰ দিছ ভিডিঅ' চলে চব মানুহে বস্তুটো গম পাওঁ চাওক ছ'চিয়েল মিডিয়াত বস্তুটো শ্বেয়াৰ কৰক ছাপৰ্ট কৰক বাট ডোণ্ট লেট দিছ অনলি ওৱান ষ্টেটাছ শ্বেয়াৰিং আপোনালোকে এবাৰ ষ্টেটাছ শ্বেয়াৰ কৰি দিলে আপোনালোকৰ কাম হৈ গ'ল আপোনালোকৰ কাম তাতে হোৱা নাই এজ এ চিটিজেন ইউ নিড টু বি আৱেৰ কি এই বস্তুবিলাক কিয় হৈ আছে বাৰে কিয় হৈ আছে যেনেকৈ ফৰ এক্সাম্পল মই আপোনাক দিওঁ পলো আমাৰ 300 কিলো RDX ইণ্ডিয়াৰ ভিতৰত আহি গ'ল ইণ্টেলিজেঞ্চ ব্যুৰোৱে গমেই নাপালে কেনেকৈ গম নাপালে 300 কিলো RDX ইণ্ডিয়াত সোমাই আহিলে কোনো গম নাপালে কেনেকৈ গম নাপালে আমি কেতিয়াবা কুৱেশ্যন কৰিলোঁ নকৰিলোঁ চবেই কণ্ডেম কৰিলে চব মানুহে ষ্টেটাছ লগালে ৰেষ্ট ইন পিচ লগালে আমাৰ কাম তাতে খতম নেকি এজ এ চিটিজেন অফ দিছ কাণ্ট্ৰি উই নিড টু বি মোৰ আৱেৰ উই নিড টু আস্ক কুৱেশ্যনছ টু আৱাৰ অ'ন গভৰ্ণমেণ্ট কি আমাৰ গভৰ্ণমেণ্টখনে কি কৰি আছে এইবিলাক যে এটাকবিলাক হৈ আছে আমাৰ ইণ্টেলিজেঞ্চ এজেঞ্চিজ ক'ত আছে আমাৰ গভৰ্ণমেণ্টখনে কি কৰি আছে গম নাপায় নেকি সিহঁতি কেনেকৈ এটা এটাক হ'ব গৈ আছে হৈ গ'ল তাৰপিছত আমি একো কৰিব নোৱাৰোঁ ঠিক আছে বাট এটলিষ্ট উই নিড টু প্ৰিভেণ্ট দিছ কাইণ্ড অফ আজিকালি ইমান চাৰ্ভেলেঞ্চ থকাৰ পিছত ড্ৰোনছ থকাৰ পিছত চাৰ্ভেলেঞ্চ কেমেৰাছ থকাৰ পিছত
একশ্যন সেন্সিং কেমেৰা, হিট সেন্সিং কেমেৰা, থাৰ্মেল কেমেৰাছ, ইমান বস্তু থকাৰ পিছতো কেনেকৈ গম নাপালে কি টেৰৰিষ্ট সোমাই আহি পেলাই মানুহ কেনেকৈ মাৰি দিলে? এণ্ড চিকিউৰিটি এজেঞ্চিজ কিয় কম আছিলে কাশ্মীৰত, যেতিয়া জানে কি এইখিনি সময়ত এই গোটেই চিটুৱেশ্যনটো অলপ টেন্স হৈ আছে, ভলটাইল হৈ আছে? ত' উই নিড টু আস্ক দিছ কুৱেশ্যনছ টু আৱাৰ গভৰ্ণমেণ্ট অলছ'। এণ্ড সেইকাৰণে অকল ছ'চিয়েল মিডিয়াত ষ্টেটাছ শ্বেয়াৰ কৰি দিয়াটোৱে আমাৰ কাম নহয়, উই অলছ' নিড টু বি আৱেৰ। সেইকাৰণে মই এই ভিডিঅ'টো বনাইছোঁ যাতে ইউ আৰ অলছ' আৱেৰ অফ দ্য জিঅ' পলিটিকেল এডভান্সমেণ্ট। চাওক, খঙত আহি বা ইম'চনেল হৈ এটা ডিচিশ্যন লোৱা, কি ঘৰত বহি এইটো কোৱা কি আমি এটাক কৰি দিব লাগিছিল, এনেকৈ বম মাৰি দিব লাগে, ব্ৰাহ্মছ মাৰি দিব লাগে, ড্ৰোন মাৰি দিব লাগে, হয়নে নহয়? এইটো কোৱাটো বহুত ইজি, বাট অন গ্ৰাউণ্ড বস্তুবিলাক বেলেগ। ত' এজ এ চিটিজেন উই নিড টু বি আৱেৰ অফ দিছ থিংছ, কি পচিবল ষ্টেপছ আছে আমাৰ ওচৰত। ত' চাওক, ইণ্ডিয়ান গভৰ্ণমেণ্টে এতিয়া অলৰেডি কিছুমান ষ্টেপছ ল'লে, যেনে ইণ্ডিয়া ৱাটাৰ ট্ৰিটি বেন কৰিছে, বৰ্ডাৰ্ছ বেন কৰিছে, ভিজা কেঞ্চেল কৰিছে, হয়নে নহয়? অলৰেডি কিছুমান ষ্টেপছ আমি লৈছোঁ, বাট উই অলছ' নিড টু বি আৱেৰ কি পাকিস্তান নাও ৱান্টছ আ ৱাৰ, এণ্ড আমি যদি সিহঁতক দি দিওঁ, দে উইল বি ইন ফেভাৰ, দেট উইল নট বি ইন ফেভাৰ অফ ইণ্ডিয়া। অবভিয়াছলি আমি টেৰৰিষ্টখিনিৰ পৰা নিজৰ ৰিভেঞ্জটো ল'ম, বাট ৰিভেঞ্জটো আমি তেতিয়া ল'ম যেতিয়া আমাৰ মতেদি ল'ম, এণ্ড ৰিভেঞ্জটো অট'মেটিকলি ল'ম বিকজ আমি ইভেঞ্চুৱেলি POKৰ পৰা, পাকিস্তান অকুপাইড কাশ্মীৰ, যোনটো এটা বহুত ডাঙৰ মিষ্টেক আমাৰ হিষ্টৰিকেলি হৈ গৈছিল। ইফ ইউ ৱান্ট টু ভিডিঅ' অন দিছ, প্লিজ কমেণ্ট ইট। ঠিক আছে, POK যেতিয়া কেপচাৰ কৰি লৈছিলে, এণ্ড আধাতে আমি ৰখি গৈছিলোঁ POKখন গোটেই কেপচাৰ নকৰি, দেট ৱাজ অলৰেডি এ বিগ মিষ্টেক। এতিয়া আমি কি কৰিম চ' দেট দিছ কাইণ্ড অফ ইনচিডেণ্টছ ডোণ্ট happen again? I want your opinions in the comment section. ঠিক আছে, সব মানুহে নিজৰ অপিনিয়নছখিনি দিয়ক যাতে এনেকুৱা ধৰণৰ ইনচিডেণ্ট আৰু কেতিয়াও ফিউচাৰত নহয়। এণ্ড that is why I made this video today, so that everyone is aware of such incidences, কি এইবিলাক বস্তু কিয় হৈ আছে এণ্ড কেনেকৈ আমি ৰখাব পাৰোঁ। Thank you everyone.